ভাগবত সম্পর্কে ভাগবত আমাক কি উপদেশ প্রদান করেছে এ সম্পর্কে আমি কিছু কথা আলোচনা করিম। প্রভু সমস্ত আপনার সবাই জানে যে কৃপালু গুরু গোয়ারপুর মাধবদেব গুরু গুরু পরম গুরু মহাপুরুষ শ্রীমন্ত শঙ্করদেবে অসমীয়া জাতি উত্তরণের বাবে কীর্তন দশম ঘোষা রত্নাবলী গীতা ভাগবত আমাক প্রদান করিলে। সেইজন আমার পরম গুরু, এই কারণে পরম গুরু, এই কারণে সেইজন শ্রীমন্ত শঙ্করদেব আমার জগৎগুরু, যিজন গুরুয়ে সমস্ত মানব জাতির কারণে অতি উদারতারে ঘোষণা করিলে যে উবানর লোক হরি ভজুক ধরাই তো উপদেশ, এরা আলো জালে জীবা কতকাল জরা ভৈল পর বিগ, যে উবানর লোক কেবলমাত্র অসমৰ মানুহখিনি কথাই কোৱা নাই, যে তেখেতৰ যিটো মহানতা উদারতা তেখেতে ঘোষণা দিলে যে উবানৰ লোক তিনিটা লোকৰ ভিতৰত এই পৃথিৱীত পৃথিৱী নামৰ গহটোত যিমান মানুহ আছে সমস্ত মানুহৰ প্ৰতি উদাত্ত স্বৰে ঘোষণা কৰিলে যে উবানৰ লোক হৰি ভজিউক ধৰাইটো উপদেশ, এৰা আলোজালে জীৱা কতকাল জৰা ভৈল পৰবৈ, অর্থাৎ আমি মরিবর কারণে যে জন্ম হচ্ছু এই কথাটো নিশ্চিত। গতিকে যেহেতুকে আমি মৃত্যুর কারণে জন্ম হচ্ছু, গতিকে আমার মৃত্যুটা আমি কেনেকৈ অমৃতময় করব পাৰো, আমার মৃত্যুটো অমৃতময় করে আমি যোর পর আহিছো তালে কেনেদরে ঘুরি যাব পাৰো, তার পথ সুন্দরভাবে কীর্তন দশম ঘোষা রত্নাবলী গীতা আর ভাগবত এই ছখন নিগম শাস্ত্রের যোগেদি আমাক প্রদান করিলে। এই ছখন নিগম শাস্ত্রত মূল বিষয় হিসাবে রাখিছে কৃষ্ণস্তু ভগবান স্বয়ং, যে আমার সকলের উপাস্য তত্ত্ব হল একমাত্র ঈশ্বর কৃষ্ণ, মূল বিষয় হিসাবে আছে কৃষ্ণ, আর ভাব হিসাবে আছে ভক্তি। ভক্তিভাবর যোগেদি ভগবন্তক কেনেকৈ লাভ করিব পারি, নরে দিন কেনেকৈ ঈশ্বরত্ব লাভ করিব পারে, তার গোটেই ব্যবস্থাখিনি এই সখম নিগম শাস্ত্রত কৃপালু গুরুজন বস্তু মহাপুরুষ শঙ্করদেব বোয়ারপুর মাধবদেবে আমাক দি থ গৈছে। যিজন দৈবকী নন্দন কৃষ্ণ, যিজন অনন্ত কৌটি ব্রহ্মাণ্ডর অধিকারী, সেইজন কৃষ্ণক আমাক ভজনা করবলে কোৱা হৈছে। অলপ আগতে আমার গগৈ বাপজনে কৈছে যে পূর্ণকৃষ্ণ ভগবন্তর ভজনা করে নরে দিন ঈশ্বরত্ব লাভ করে মহাবৈকুণ্ঠত নিবাস করিব পাৰে। আমি সেই কারণে জন্ম লৈছো যে আমার মৃত্যুটো আমি অমৃতময় করিব পাৰো, আমি যাতে ঈশ্বরত্ব লাভ করিব পাৰো সেই পন্থাটো আমাক কৃপালু গুরুজন বস্তুৱে দিছে। মহন্তৰ সংগে তাত কৰিবে ভকতি, চিন্দিবে সংসাৰ দুখ লভিবে মুকুতি। কাৰ সংগত আমাক ভক্তিৰ কথা আলাপ আলোচনা কৰিবলৈ ক'লে মহন্তৰ সংগ। মহন্ত কাক বুলি ক'লে এতিয়া আমি গগৈ বাপজনা এৰি থৈ যোৱাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, যে মহন্তৰ সংগে তাত করিবে ভকতি, চিন্দিবে সংসার দুঃখ লভিবে মুকুতি। আমি প্রত্যেকের মুক্তি লাভর কারণে ভগবন্তক ভকতি করেছি, নহনে বাৰু পঞ্চ প্রকার মুকুতি আছে, হালুক্য, সাযুজ্য, সামীপ্য, সারুপ্য আর নির্বাণ, এই পঞ্চ প্রকার যিকোনো এবিধ মুকুতি লাভ করে আমি মহাবৈকুণ্ঠলৈ যোৱাই হল আমার উদ্দেশ্য আর লক্ষ্য। এই পঞ্চ প্রকারৰ মুকুতি লাভৰ কাৰণে আমি ভগবন্ত বিষয়ক কথা বতৰা মহন্তৰ সংগত কিন্তু শ্রবণ কীর্তন কৰিব লাগিব। এতিয়া মহন্ত কাক বুলি ক'লে, বোয়ারপুর মাধবদেৱে নামঘোষাত সুন্দৰভাৱে উল্লেখ কৰিলে, অকৃষ্ণ পদ মাত্র
সেইসকল মহন্তৰ সংগত থাকি ভগৱন্তৰ বিষয়ক কথা বতৰা যদি আমি শ্ৰৱণ কীৰ্তন কৰোঁ, নিশ্চিতভাৱে আমি ইপ্সিত ফল লাভ কৰিম। কৃষ্ণ পদ মাত্ৰ সেৱা কৰে, ইয়াতে মাত্ৰ শব্দটোত গুৰুত্ব দিছে। কৃষ্ণ পদ মাত্ৰ, অন্য পদ সেৱা কৰিলে কিন্তু নহ'ব। কৃষ্ণ পদ মাত্ৰ সেৱা কৰে, সমস্ত বৈষয়িক কামনা পৰিহৰে, সমস্ত কামনা পৰিহৰে। বেদ ব্যৱহাৰ কদাচিতো নলং হয়। বেদ এক অৰ্থত হ'ল পুথি বা কিতাপ। ইয়াত কৃপালুগুৰু গোৱাৰপুৰ মাধৱদেৱে বেদ মানে জ্ঞানৰ কথা কৈছে, অৰ্থাৎ বেদ ব্যৱহাৰ মানে জ্ঞানৰ ব্যৱহাৰ। জ্ঞানৰ ব্যৱহাৰ কদাচিতো কস্মিন কালেও যি লংঘন নকৰে। কৃষ্ণ পদ সেৱা সুখ মনে, কৃষ্ণ পদে সেৱা কৰাৰ লগে লগে যি সুখ অনুভৱ কৰে, কৰি অনুভৱ সৰ্বক্ষণে, যে কৃষ্ণ পদে সেৱা কৰাৰ লগে লগে আপোনাক আমি এই গুৰুগৃহলৈ আহি ভগৱন্তৰ বাগ্মূৰ্তিৰ সন্মুখত যেতিয়া শিৰ নত কৰি প্ৰাৰ্থনা জনাওঁ, আমি এটা আনন্দ অনুভৱ কৰোঁ, নহয়নে বাৰু? সেই আনন্দ যাৰাসকলে পায়, কৃষ্ণ পদ সেৱা সুখমনে কৰি অনুভৱ সৰ্বক্ষণে, ইহাংকে মহন্ত বুলিয়ে জানা নিশ্চয়। এই সকলোকে মহন্ত বুলি কোৱা হৈছে। যিসকলে একমাত্ৰ ঈশ্বৰ কৃষ্ণৰ পদ সেৱা কৰে, সমস্ত কামনা পৰিহাৰ কৰে, বৈষয়িক সুখ ভোগৰ যি কামনা, অৰ্থাৎ আমাৰ প্ৰত্যেকৰে, আমি যিহেতু মনুষ্য দেহধাৰী জীৱ, মায়াৰে আবৃত আমি, গতিকে আমাৰ কিছু কামনা থাকিব, কিন্তু সেই কামনাবিলাক কৃষ্ণ বিষয়ক কামনা হ'ব লাগিব। কেৱল মাত্ৰ বিষয়ৰ কামনাত যদি আমি আবদ্ধ হৈ থাকোঁ, সেই কামনাখিনিৰ কথাহে কৈছে, যে বিষয়ক যিমানবিলাক কামনা আছে সেই কামনাবিলাক পৰিত্যাগ কৰে যিসকলে, সেইসকল মহন্তৰ কথা ইয়াত উল্লেখ কৰা হৈছে। তেনে মহন্তৰ যোগেদি আমি যদি ভগৱন্তৰ অমৃতময় বাণীসমূহ শ্ৰৱণ কৰোঁ, কৰ্ণপথে ভকতৰ সিয়াত প্ৰৱেশ হৰি দুৰ্বাসনা সৰে সমস্তৰ জলৰ যত কমল যেখানে শৰতকালে স্বভাৱতে নিৰ্মল কৰে। এতিয়া শৰৎকাল আহিছে, আমাৰ অলপ আগতে গগৈ প্ৰভুজনাই কৈছে যে শৰৎকাল আহিলে যেনেকৈ নদীৰ জল স্বভাৱতে অৰ্থাৎ নিজে নিজে পৰিষ্কাৰ হৈ যায়, ফটফটীয়া হৈ যায়, ঠিক সেইদৰে আমাৰ জীৱনলৈ যেতিয়া শৰৎকাল আহিব, অৰ্থাৎ কৃষ্ণ বিষয়ক কথাই যেতিয়া আমাৰ দেশত ৰমণ কৰিবলৈ আৰম্ভ কৰিব, তেতিয়া আমাৰ দেশত থকা যি কৰ্মমল, এই কৰ্মমলবিলাকে লাহে লাহে দূৰ হ'ব, আৰু কৃষ্ণ প্ৰেমত, কৃষ্ণ ভাৱনাত, কৃষ্ণ ভক্তিত আমাৰ মন উদ্বেলিত হ'ব।
কৃষ্ণ বিষয়ক কথাৰে আমি পৰম আনন্দ লাভ কৰিব পাৰিম। গতিকে আমি যেতিয়া ভগৱন্ত বিষয়ক কথা আলাপ আলোচনা কৰিছোঁ বা ভগৱন্ত বিষয়ক কথা যেতিয়া আমি সৰ্বিত শ্ৰৱণ কৰিছোঁ, যেতিয়া আমাৰ মনত আনন্দ নাথাকিব, সেই কথাই কিন্তু আমাৰ দেহৰ কৰ্মমূল কেতিয়াও দূৰ কৰিব নোৱাৰিব। সেইকাৰণে ভাগৱতৰ প্ৰথম আৰু দ্বিতীয় স্কন্ধত কলিযুগৰ মলমতী লোকসকলৰ কৰ্মমূল কৰ্মমূল দূৰ কৰাৰ সিদ্ধান্তখিনি দিছে। তৃতীয় স্কন্ধত যেতিয়া আমাৰ দেহৰ কৰ্মমূল দূৰ হ'ল, মন যেতিয়া কৃষ্ণ ভক্তিত উদ্বুদ্ধ হ'ল, তাৰপিছত আমাৰ তৃতীয় স্কন্ধত ভাগৱতৰ কপিল দেৱহূতি তত্ত্বৰ যোগেদি সৃষ্টি বৰ্ণনাৰ কথাখিনি দিছে। যিহেতু আমি জীৱ, আমি সৃষ্টিৰ কাৰণে সংসাৰলৈ আহিলোঁ, যেতিয়ালৈকে মন গৈ ভগৱন্তৰ বাসুদেৱৰ চৰণত বান নাখাব, তেতিয়ালৈকে যিমান কথা আমি নুশুনো কিয়, যিমান কথা আলাপ আলোচনা নকৰোঁ কিয়, এই কথাখিনিয়ে আমাৰ বিশেষ ক্ৰিয়া নকৰিব। সেইকাৰণে জয় জয় আমাক মন স্থিৰ কৰি ভগৱন্ত বিষয়ক কথা শ্ৰৱণ কীৰ্তন কৰিবলৈ কোৱা হৈছে। এতিয়া মন আমি কেনেকৈ বান্ধিম? এনে এটা অস্থিৰ মন স্থিৰ কৰিব পৰা ব্যৱস্থাটো বোৱাৰপুৰ মাধৱদেৱে নামঘোষাত আমাক সুন্দৰভাৱে দিলে, আৰু কৃপালু গুৰুজন বস্তু শংকৰদেৱে বৰগীতত উল্লেখ কৰিলে। মন ভগৱন্তৰ চৰণত তেনেদৰে সমৰ্পণ কৰিব লাগিব। আকৌ বোৱাৰপুৰ মাধৱদেৱে নামঘোষাৰ শেষৰ ফাললৈ গৈছে, এই ভাৱক ভাই ভজ ভগৱন্ত ভক্তিভাৱে, ভগৱন্তক ভক্তিভাৱে ভজনা কৰা মনোভাৱ, অৰ্থাৎ মনক ভগৱন্তৰ চৰণলৈ এখোজে খোজকে আগবঢ়াই লৈ গৈছে। এ ভাবক ভাই ভজ ভগৱন্ত ভক্তিভাৱে, ভগৱন্ত ভজিয়া পৰম গতি পাৱে, ভাবক ভাই ভজ ভগৱন্ত ভক্তিভাৱে, ও ভগৱন্ত ন ভজিছ লয় যমথাৱে, ভাবক ভাই ভজ ভগৱন্ত ভক্তিভাৱে, ও ভগৱন্ত ন ভজি চলয় যমথাৱে, ভগৱন্ত ভজিয়া জনম বাহুৰাৱে। জনমটো বাহুৰাবলৈ ক'লে কেনেকৈ, জীৱনটো ক্ৰমাগতভাৱে এপদ এপদকৈ আগবঢ়াই লৈ যোৱা, সুন্দৰৰ পৰা সুন্দৰলৈ আগবঢ়াই লৈ যোৱা, কেনেদৰে মনক ভগৱন্তৰ চৰণত সমৰ্পণ কৰি, অৰ্থাৎ মনেৰে ভগৱন্তক আশ্ৰয় ল'বলৈ কোৱা হৈছে। কাই
বাক্য আৰু মন, এই তিনি এক কৰি ভগৱন্ত বাসুদেৱৰ চৰণত নিজক সমৰ্পণ কৰিলে সেইসকলৰ প্ৰতি ভগৱন্তৰ কৃপা সৰ্বক্ষণে বৰিক্ষণ হৈ থাকিব। সেইকাৰণে কৈছে যে মহন্তৰ সংগততে কৰিবে ভকতি, চিন্দিবে সংসাৰ দুখ, লভিবে মুকুতি। আমাৰ জীৱন ধৰা সাৰ্থকতা আমি তেতিয়া লাভ কৰিম, নহ'লে কিন্তু গালো নাম গলুৰি তাৰ নাই আগুৰিৰ দৰে হ'ব। সেইকাৰণে কৃষ্ণষ্টু ভগৱানে স্বয়ং সিদ্ধান্ত দিলে। কীৰ্তন দশম ঘোষা ৰত্নাৱলী গীতা ভাগৱত আমি আকৌ কৈছোঁ, এই ছখন নিগম শাস্ত্ৰত মূল বিষয় হিচাপে ৰাখিছে ঈশ্বৰ কৃষ্ণ। এই চাৰিমুঠি জীৱৰ নিয়ন্ত্ৰক পূৰ্ণ ব্ৰহ্ম ভগৱন্তই একমাত্ৰ হ'ল বিষয়। এই ছখন নিগম শাস্ত্ৰত বিশেষভাৱে কৃষ্ণক প্ৰাধান্য দি ৰচনা কৰা হৈছে, আৰু সেই কৃষ্ণক পাবৰ একমাত্ৰ পন্থাটোৱে হ'ল ভক্তি। ভক্তি বিনা ভগৱন্তক এই কলিযুগত কোনেও লাভ কৰিব নোৱাৰে। সেইকাৰণে ভক্তিভাৱে ভগৱন্তক ভজনা কৰিবলৈ সৰ্বপ্ৰথমে আমাৰ দেহ পৰিষ্কাৰ কৰিবলৈ কৈছে। দেহ পৰিষ্কাৰ কৰি ভগৱন্তক অৰ্পণা কৰিবলৈ ক'লে কাই। দ্বিতীয়তে আমাক বাক্য, শুদ্ধ বাক্য ভগৱন্তৰ চৰণত অৰ্পণা কৰিবলৈ ক'লে। শুদ্ধ বাক্য কোনবিলাক? মাধৱৰ নাম নাই যিটো বাক্যত উচিত গত্ৰটো কৰি সেইটো অপবিত্ৰ। উচিত গত্ৰ মানে চোৱা পাতনিৰ গাত, চোৱা বস্তু য'ত পেলায় তাক উচিত গত্ৰ বুলি কৈছে। এইখন মুখেৰে আমি যদি কাৰোবাৰ লগত আলাপ আলোচনা কৰোঁতে ভগৱন্তৰ নাম তাত সন্নিৱিষ্ট কৰা হোৱা নাই, তেতিয়াহ'লে আমাৰ এই মুখখনকে এই গাঁতটোকে উচিত গত্ৰ বুলি কৈছে। গতিকে আমি আলাপ আলোচনা কৰোঁতেও ভগৱন্তৰ নাম আমাৰ বাক্যৰ লগত সম্পৃক্ত হৈ থাকিব লাগিব। এনেদৰে সৌধ পাতি ইজনে সিজনে আন্তৰিকতা ৰক্ষা কৰি এই পবিত্ৰ গুৰুগৃহত ভগৱন্তৰ উপাসনাস্থলীত আমাক কি কৈছে, ভগৱন্তৰ বিষয়ক আলাপ আলোচনা সুন্দৰভাৱে কৰিবলৈ কৈছে, আৰু তেনেদৰে বাক্য ভগৱন্তৰ চৰণতো অৰ্পণা কৰিবলৈ কৈছে। তাৰপিছত হ'ল মন। মনৰ কথা আমি ক'লোৱেই যে এনেদৰে এই ত্ৰিবস্তু সংযোগ কৰি যাৰাসকলে সুদৃঢ় বিশ্বাসে একান্ত ভাৱে ভগৱন্তৰ গুঞ্জক শ্ৰৱণ কীৰ্তন কৰিলে, ভগৱন্তই দশ সত্য খাই অংগীকাৰ কৰি থৈছে গীতাত অৰ্জুনৰ আগত আৰু মহাভাগৱতত মহাভক্ত উদ্ধৱৰ আগত, যে সত্য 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 ধনঞ্জয়, সত্য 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 মই কহিলো নিশ্চয়। তুমি তাৰ কাৰণে অলপো মনত সংশয় নকৰিবা, অলপো দুখ নকৰিবা, অলপো ভয় নকৰিবা। সৰ্বধৰ্মান পৰিত্যাজ্য মামেকং শৰণং ব্ৰজ, অহং ত্বং সৰ্বপাপেভ্যো মুখ্য স্বামী মাসুস। হে অৰ্জুন, তুমি কুৰুক্ষেত্ৰ মহাসমৰৰ কাৰণে অলপো ভয় নকৰিবা। তুমি মই এই যুগতে নহয় যুগ যুগান্তৰ জীৱাত্মা পৰমাত্মাৰূপে সংসাৰ চক্ৰলৈ আয়াজাত কৰি আহিছ। তুমি মাত্ৰ নিমিত্ৰ, মই সৰ্ব নিয়ন্ত্ৰক সৰ্বকৰ্তা হ'লো মই, গতিকে তাৰ কাৰণে তুমি কোনো সংশয় নকৰিবা। সৰ্বধৰ্ম এৰিয়ে কওঁ শৰণ হাই ঘাট, সুদৃঢ় বিশ্বাসে সখী লয়ো কয়া মাত, নকৰিবা ভয় হেৰা কৰো অংগীকাৰ, সমস্ত পাপতে মই কৰিব উদ্ধাৰ। সুন্দৰ সিদ্ধান্ত অৰ্জুনৰ আগত ভগৱন্ত বস্তু দিছে যে হে অৰ্জুন, সৰ্বধৰ্ম ত্যাগ কৰা তুমি, এক শৰণ হোৱা। সৰ্বধৰ্ম এৰি এক শৰণ সাক্ষাৎ সুদৃঢ় বিশ্বাসে সখী লৈ কোৱা মাত, অল্প বিশ্বাস কৰিলে কিন্তু নহ'ব, সুদৃঢ় বিশ্বাসেৰে তুমি মোক শৰণ গ্ৰহণ কৰিব লাগিব, অৰ্থাৎ আশ্ৰয় ল'ব লাগিব। সু এটা উপসৰ্গ আপোনালোকে জানে,
আগত পহিছে নহয়নে পাও আমি 5 6ত পহিবলৈ পাইছিল 20টা উপহৰ প পৰা অপহমনীয় বননীয় দুৰ্বি অধিহু উচ্চ পৰিপতি অভি অতি উপা এনেকৈ কৈ 20টা উপহৰ আছে এটা বিশেষণীয় বিশেষণ ই যতে ততে ব্যৱহৃত নহয় গতিকে কৃপালু গুৰুজন বস্তুৱে অতি দয়াতৰে আমাক এই সম্পদ ৰাজি দিছে যে সুদৃঢ় বিশ্বকে ভগৱন্তৰ যাৰা সকলে আশ্ৰয় গ্ৰহণ কৰিলে কায়মনুবাক্যে নকৰিবা ভয় হেৰা কৰোঁ অংগীকাৰ ভগৱন্তে কৈছে যে নকৰিবা ভয় মই অংগীকাৰ কৰি কৈছোঁ প্ৰতিজ্ঞাবদ্ধ হৈ কৈছোঁ সমস্ত পাপতে মই কৰিব উদ্ধাৰ আমাৰ প্ৰতি খোজে খোজে প্ৰতি পলে পলে নিশ্চিতভাৱে দুখ আৰু পাপ এই জীৱন যাত্ৰাত হয় গতিকে আমি যদি ভগৱন্তত কায়মনোবাক্য সুদৃঢ় বিশ্বাসে একান্তভাৱে সত্যে সত্যে আশ্ৰয় গ্ৰহণ কৰিলোঁ অৰ্থাৎ শৰণ গ্ৰহণ কৰিলোঁ সেইদিনাৰ পৰা আমাৰ দায়িত্বভাগ পূৰ্ণকৃষ্ণ ভগৱন্তই নিজে লওঁ বুলি কৈছে এই কথাখিনি অৰ্জুনে আগত ক'লে অনিচ্ছাকৃতভাৱে আকস্মিকভাৱে আমি যদি কেতিয়াবা ক'ৰবাত ভুলো কৰি পাওঁ তেতিয়াও ভগৱন্তই হাত পাতি আমাক ধৰে সেই উদ্ধৱ যিসকলৰ জীৱনৰ কৰ্মবন্ধ ছেদ কৰাৰ অৰ্থাৎ সংসাৰৰ তিনিটা দূৰ কৰি সংসাৰৰ দুগুৰ সংসাৰ হাত সাৰিবৰ যিসকলৰ ইচ্ছা আছে সৰ্বপ্ৰথমে সেইসকলে কি কৰিব লাগিব বৈষ্ণৱ বৈষ্ণৱৰ সংগ সৰ্বপ্ৰথমে এজনে ল'ব লাগিব আপোনাসক মহাবৈষ্ণৱ আমি আৰম্ভণিতে কৈছোঁ আপোনাসকল গুৰুদেৱ নামভক্ত চাৰি মহাবস্তু বিদ্যমান আপোনালোকে অনুষ্ঠানভাগ ইয়াত অনুষ্ঠিত কৰা যিটো পৰিকল্পনা সিদ্ধান্ত মনত ল'লে লৈ প্ৰাণজিত গগৈৰ দৰে পৰম বৈষ্ণৱজনক আপোনাসকলে ইয়ালৈ আমন্ত্ৰণ কৰিলে তেৰাৰ লগতে আমিও আহি আহি ইয়াত উপস্থিত হৈ আমাৰ জীৱন ধন্য কৰা সুযোগ আমি লাভ কৰিলোঁ গতিকে এই যিটো হৰ্ড আপোনালোকে তৈয়াৰ কৰি দিলে ইয়াৰ কাৰণে আপোনালোকো উপকৃত হৈছে আমিও উপকৃত হৈছোঁ বৈষ্ণৱৰ সংগ এইটো লৈবে প্ৰথমত মুহুৰ চৰিত্ৰ শুনি বেগ ভকতত ভাগৱত ভাগ বৈষ্ণৱ মাৰ্গৰ যোগেদিহে বৈকুণ্ঠৰ পৰা ইয়ালৈ নামি আহিছে নহয়নে বাৰু আমি যি বাৰ বৈষ্ণৱৰ কথা পাইছোঁ বাৰ বৈষ্ণৱৰ কথোপকথনহে মহাভাগৱতত উল্লেখ কৰা হৈছে সেই মহাভাগৱত যে বৈকুণ্ঠৰ পৰা মৰ্ত্যলৈ নামি আহিল গোটেই মাৰ্গটোৱে হ'ল বৈষ্ণৱ মাৰ্গ বৈষ্ণৱৰ মাৰ্গৰ যোগেদি অহা মহাবৈকুণ্ঠৰ কল্পতৰু শাস্ত্ৰই মহাভক্তি পন্থ ঈশ্বৰ উপাসনাৰ মূল পন্থটো ক'ত আলোচিত হ'ব ভকত সমাজত ভকত ক'ত থাকে পবিত্ৰ গুৰুগৃহত নহয়নে বাৰু সেইকাৰণে আপোনাহক সন্ত মহন্ত আপোনাহক অষ্টপহৰ মানিক আপোনাহবৰ সাক্ষাতত বৈকুণ্ঠ ভৱতী ভগৱন্তৰ পৰম অমৃতময় বাণী ইয়াত বেকত হৈছে আজিৰ বৈকুণ্ঠপুৰ গুৰুগৃহ সঁচাৰ্থত দ্বিতীয় বৈকুণ্ঠলৈ পৰ্যবেক্ষিত হৈছে
যে যেহেতু আমি ভাগবত আলোচনা করছো, ভাগবত মহাধর্ম প্রহ্লাদেও দত্ত শিশুসকল শিশুকালতে প্রদান করছে। এরা শিশু হব আনজত্ব কর্ম করি কুমার কালে ভাগবত ধর্ম। কৃষ্ণ কথা শ্রবণত শুদ্ধ হইব মন, সর্বদাই করিবে কৃষ্ণৰ কীর্তন। এটা মন আমি সেখানে প্রারম্ভণিতে কৈছো যে মন যেতিয়ালৈকে আমার শুদ্ধ নহব, অশুদ্ধ হয়ে থাকিব, মন যেতিয়া অস্থির হয়ে থাকিব, অস্থির মনেরে কেতিয়াও আমি শুদ্ধ সিদ্ধান্ত লব নোৱাৰো বা সঠিক কর্ম করব নোৱাৰো। গতিকে মন স্থির করবই লাগবে, সেখানে সর্বপ্রথমে দেহ পরিষ্কার হবই লাগিব, বাক্যবিলাক আমার পবিত্র হবই লাগিব, প্রেমমিত্ময় বাণী আমার বাক্যর সংযুক্ত হবই লাগিব, আর মন আমার স্থির হব লাগিব। মন স্থির হবার কারণে দেহ কিন্তু পবিত্র হব লাগে, অপবিত্র দেহত কেতিয়াও মন স্থির নহয়। পূর্ণ কৃষ্ণ ভগবন্তর শরণত সর্বপ্রথমেই শরণ গ্রহণ করবলে কোয়া হয়েছে। এটা আমি পাঠর মাজলে অকমান আগবাড়ি যাব বিচারিছো। চতুর্থ স্কন্ধর তাত পর্যহি মন পরম স্কন্ধ কয়াবি করিউ ব্যাখ্যান এরামাশীলন্ত প্রিয় ব্রত রাজা হিরুমণি পরম বৈষ্ণব জাক জগতে বখানি নারদ তো লভিল ঈশ্বর মহাজ্ঞান কৃষ্ণর শরণ বিনে নিশিন্তিল আন আত্মারাম জগত দেখ বিষ্ণুময় দেখ গৃহন্ধকুপত কেনে হুইবে মতি কর্মজরি বান্ধি দুঃখ লভি নানামত জানি মহন্তর হেন কর্ম নাহি কেউ শীত তথাপি কৃষ্ণ ততান প্রবেখিল শীত বিষয়ত থাকি কেনে লভিলা ভোকতি সেদিউ ক গুরু মূর সংখয় সম্প্রতি রাজার বসন হেন শুনিলন্ত হুকে কহিবা কলিলা কথা পরম উৎসুকে যি কথা পুছিলা তুমি সত্যইটো বাণী বিষয় লম্পত যিটো দেহয় ভীমানী হৃদয়তে
কীটার দূর ভগবন্ত গৃহতে থাকিয়া তরে জীবন মহন্ত গোবিন্দ পদার বিন্দ মকরন্দ পানে গুসিল মনর তার মল অনুখনে কৃষ্ণ রাজ্ঞাক মানি করে কর্ম যত আখ কঠিন করয় বিষয় সুখত কদাচিত মন্দ তান নাহি একো কালে বিষয় বিষ বাসনা তাক কি করিতে পারে যদি কদাচিত ভকতি করন্ত বিষয় বিঘিনি তাত রাখা ভগবন্ত ইয়েতে কে জানিবা রাজা কহু হারে হার মন্দ নাহি একু কালে কৃষ্ণ ভকতর। ইমান সুন্দরক সিদ্ধান্ত দিছে যিখিনি কথা আমি অলপ আগত আলোচনা করেছো যে ভকতর কোনো কালে দুর্দশা মন্দ হব নোৱাৰে। সিদ্ধান্ত দিলে ধর্মজ্ঞ রাজা পরীক্ষিতে মহামুনি শুকদেবর শরণত সেবা জনাই সুধিলে যে গুরুদেব কেনেদরে প্রিয়বত রজায় বিষয় ধর্ম পালন করিও কৃষ্ণর কৃপা লাভ করবলে সক্ষম হল বা জীবন সুন্দর পথে আগবাই নি উদ্দেশ্য লক্ষ্যত সংসার চক্রে আহিছিল সেই উদ্দেশ্য লক্ষ্য সিদ্ধি করে পরম গতি লাভ করিলে এইখিনি কথা আমি যদি শুনবর যোগ্য হওঁ তবে কৃপা করে আমাক বেকত করব লাগে। এইবুলি যেতিয়া পরীক্ষিতে শুকদেবর শরণত মিনতি জনালে তেতিয়া শুকদেবে অতি আগ্রহে অতি আনন্দরে প্রিয়বত রজার কাহিনী পরীক্ষিতর আগত কবলে আরম্ভ। রাজার বচন খেন শুনিলন্ত হুকে কহিবাক লইলা কথা পরম উৎসুকে পরম আনন্দরে উৎফুল্লিত হয়ে এই কথাখিনি কবর কারণে শুকদেব প্রস্তুত হল। যে কথা পুছিলা তুমি সত্য এই বাণী বিষয় লম্পদ যদি দেহ অভিমানী তুমি যে কথা কইসা ই নির্ঘাত সত্য যখন বিষয়ত লম্পদ অর্থাৎ বিষয় সংসারতে যখন কেবল মাত্র আবদ্ধ বিষয়ত থাকি ঈশ্বরক পিঠি দিয়ে যখন যখন দেহক লৈ লম্পদ অভিমানী সেই সকলের সম্মুখ কিন্তু ভগবন্ত নহয়। যখন বিষয়তে থাকি ভগবন্তক নিত্য নৈমিত্রিক সেবা পূজা ভজনা করে বা ভগবন্তর বিষয়ক যিখিনি কর্ম করিবর কারণে মহামহা মহিষী সকলে কীর্তন দশম ঘোষা রত্নাবলী গীতা ভাগবতর মাধ্যমে আমাক উপদেশ প্রদান করিলে
বিষয়তে থাকি সেইবিলাক আখৰে আখৰে যিসকলে পালন কৰে সেইসকলৰ জীৱন ধন্য বুলি কৈছে। এই কাহিনী ভাগ্য চমুকে এজোকা গোকাত বান্ধি ৰাখিছে বুঢ়াৰপুৰ মাধৱদেৱে, যে কৰ্মত বিশ্ব কথা যাৰ সিয়াত থাকোঁতো ঘৰি আতিশয় দূৰখণ্ড তাৰ দূৰতো বিদূৰখণ্ড তাৰ অহংকাৰ থাকোঁতেও সাক্ষাতে কৃষ্ণক পাওঁ শ্ৰৱণ কীৰ্তন ধৰ্ম যাৰ। যাৰাসকলৰ ধৰ্ম হ'ল কেৱল মাত্ৰ ঈশ্বৰ কৃষ্ণৰ গুঞ্জক শ্ৰৱণ কীৰ্তন, নিত্য নৈমিত্তিক বিষয়ত থাকিও বিষয় সমস্ত কৰ্ম কৰিও যাৰাসকলে কায়মনো বাক্য ভগৱন্তৰ গুঞ্জক শ্ৰৱণ কীৰ্তন কৰে এইসকলৰ হৃদয়ত ভগৱন্ত সদা সৰ্বনা থাকে। তাৰপিছত ক'লে গৃহতে থাকিয়া তৰে যিকোনো মহন্ত, এইসকল মহন্ত বিষয়তে থাকে গৃহতে থাকিও সেইসকলে তৰিব পাৰে। প্ৰিয়ব্ৰত মহন্তৰ কথা কৈছে, তেওঁ বিষয়ত থাকি গৃহতে কায়মন বাক্য ভগৱন্তক নিত্য নৈমিত্তিক উপাসনা কৰাৰ কাৰণে, ভজনা কৰাৰ কাৰণে তেওঁ সংসাৰ হাত অনায়াসে তৰি যাব পাৰিলে। গোবিন্দ পদাৰবিন্দ মকৰন্দ বাণে গুচিল মনৰ তাৰ মল অনুক্ষণে, কৃষ্ণৰ আজ্ঞাকো মানি কৰা কৰ্ম যত আশকতি নকৰে বিষয় সুখত, কদাচিতো মন্দৰ টান নাহি একোকালে বিষয় বাসনাত আকৌ কি কৰিতে পাৰে সিদ্ধান্ত দিলে। তেওঁ সদা শান্তচিত্ত স্বধৰ্মত বৎসল, কদাচিতো কাকো কেতিয়াও তিৰস্কাৰ অহংকাৰ নকৰে, দেহ আৰু গেহৰ প্ৰতি তেওঁ কোনো ধৰণৰ অহংকাৰ বা মমতা নাই, সদা সৰ্বদা সমস্ত ভূতৰ প্ৰতি তেওঁ কায় বাক্য মনে কল্যাণ সাধন কৰাত আত্মনিয়োগ কৰে, সেইজন হ'ল ৰাজা প্ৰিয়ব্ৰত, অৰ্থাৎ প্ৰজাবৎসল প্ৰজাৰ প্ৰিয় ৰজা প্ৰিয়ব্ৰত ৰজাই গৃহতে থাকি অনায়াসে ভগৱন্তৰ কৃপা লাভ কৰিবলৈ সক্ষম হ'ল। আৰু জানিবা সেই ৰাজা এতেকে জানিবা ৰাজা কহো হাৰে হাৰ, সেইকাৰণে মই তোমাক অতি লাগতিয়াল কথাটো কৈছোঁ, হাৰ কথাটো কৈছোঁ, যে মন্দ নাহি একোকালে কৃষ্ণ ভকতৰ, একোকালে ভগৱন্ত ভকতৰ অৰ্থাৎ কৃষ্ণ ভকতৰ অপকাৰ সাধন হ'ব নোৱাৰে। যেনেকৈ কালি হ্ৰদৰ পানী খাই গোপ বালকসকল সকলো অচেতন হৈ পৰিছিল, কালিকে নিগ্ৰহ কৰিলে সমস্ত গোপ বালকক উদ্ধাৰ কৰিলে, সেইদৰে ভগৱন্তই আমাৰ জীৱনলৈ যিমানবিলাক বিঘ্নি আহিব পাৰে সমস্ত বিঘ্নিৰ মূৰত ভৰি দি নৃত্য কৰিব ভগৱন্ত, যদি আমি ভগৱন্তৰ বল্লভ হ'ব পাৰোঁ। কালিৰ ওপৰত যেনেকৈ ভগৱন্তই কালিক দমন কৰি নৃত্য কৰিলে, আমাৰ জীৱনত যদি কেতিয়াবা অজানিতে অনিচ্ছাকৃতভাৱে তিনিটাপেৰে আমি তাপিত হৈ সংসাৰ চক্ৰত ডুব ভোগ কৰিব লগা হয়, সেইখিনিও ভগৱন্তই হাত পাতি ধৰিব বুলিছে। গতিকে আমি কিন্তু কৃষ্ণৰ ভকত হ'ব লাগিব। কৃষ্ণৰ ভকতৰ বাদে যদি আমি বেলেগৰ ভকত হওঁ তেতিয়াহ'লে কিন্তু কৃষ্ণই আমাক কেতিয়াও কল্যাণ নকৰে। সেইকাৰণে কৈছে যে এক কৃষ্ণদেউ কৰি উপহেও ধৰিও তাহানো নাম, কৃষ্ণ দাস হৈয়া প্ৰসাদ ভুঞ্জীয়া হস্তে কৰা টানো কাম। এক কৃষ্ণদেউ কৰি উপহে ধৰিও তাহানো কৃষ্ণ দাখুয়া প্ৰসাদ ভুঞ্জিয়া হস্তে কৰা টান কাম। সিদ্ধান্ত দিলে যিজন কৃষ্ণৰ কথা ভাগৱতৰ আৰম্ভণিৰ পৰা শেষলৈকে আলোচনা হৈছে, সেইজন কৃষ্ণ আমাৰ সকলোৰে উপাস্য তত্ত্ব।
একমাত্র কৃষ্ণদেৱত আমাক সেৱা পূজা কৰিবলৈ কৈছে, একমাত্ৰ কৃষ্ণদেৱত আমাক আশ্ৰয় গ্ৰহণ কৰিবলৈ কৈছে। কৃষ্ণৰ ব্যতিৰেকে যদি আমি অন্য ক'ৰবাত কেনেবাকৈ আশ্ৰয় গ্ৰহণ কৰিলোঁ, তেতিয়াহ'লে কৃষ্ণৰ কৃপাৰ পৰা আমি বঞ্চিত হ'ব লাগিব। আকৌ কৃষ্ণদেৱ কৰিও কহেওঁ, তেওঁক সেৱা কৰি কি কৰিবলৈ ক'লে, ধৰিও দাহানো নাম। বেলেগ কলি যুগত পূজা পাতল যাগ যজ্ঞ কোনো কৰ্ম আমাক কৃপালু গুৰুজন বস্তু দি থৈ যোৱা নাই। সত্য যুগে ধ্যান, তেতা যুগে যজ্ঞ, দ্বাপৰত পূজা, কলিত কেৱল মাত্ৰ ঈশ্বৰ কৃষ্ণৰ গুণনাম, অৰ্থাৎ কলিত হৰিনাম। কৃষ্ণ দাস হ'ব লাগিব, অন্য দাস হ'লে কিন্তু নহ'ব। কৃষ্ণতহে আমি আশ্ৰয় গ্ৰহণ কৰিব লাগিব। কৃষ্ণ দাসীয়া প্ৰসাদ ভঞ্জীয়া, অৰ্থাৎ প্ৰসাদ মানে হ'ল কৃপা। এই মহাপ্ৰসাদৰ কথা কিন্তু কোৱা নাই, ইয়াৰ প্ৰসাদ হ'ল ভগৱন্তৰ কৃপা। ভগৱন্তৰ হস্তপদ্ম যদি আমাৰ ক্ষীৰত বৰষুণ হৈ থাকে, পৃথিৱীত এনে কোনো শক্তি নাই আমাৰ জীৱন সুন্দৰৰ পৰা সুন্দৰলৈ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কিবা বাধাই আমাক আমনি কৰিব। গতিকে আমি কৃষ্ণৰ কৃপা পাবৰ কাৰণে, হস্তপদ্মৰ কৃপা লাভৰ অৰ্থে কৃষ্ণৰ চৰণত আমাক জয় জয় আশ্ৰয় গ্ৰহণ কৰিবলৈ গৈছে।